তো এতিয়া সময় হৈছে 5টা। তো তৰুণ আছে, মই আছোঁ, গাড়ী ছাতা লৈ আছোঁ, কাৰণ আজি প্ৰায় 3-4 দিনমান হ'ল মানে বৰষুণ নিয়াৰে গাইছ। ওপৰত ইমান পানী আছে নাজানো, বহুত পানী আছে প্ৰায় গাইছ। 5-6 দিনমান 3-4 দিনমান হ'ল, 5 দিন হোৱা নাই বাৰু। তো বহুত মানে বৰষুণ আহি আছে, মানে কালিৰ দিনটো এতিয়া নিয়াৰে নপৰাকৈ বৰষুণ দি আছে তাৰমানে। আৰু গাইছ চাওকচোন, আপোনাক পানী দেখাব অলপ মই দেখাই আছোঁ গাইছ। চাওকচোন আমাৰ ৰাস্তাই পুৰা পানী উঠি গৈছে। তো গাইছ হাঁহকেইটাৰ কাৰণে গাইছ ফুটি পাইছে, মানে কেঁচে চিঙা গাইছ যে পানী। তো ৰাতিপুৱা ক'লে কিমান পানী নাছিল, কিন্তু এখানি টাইমত পুৰা ভৰ্তি হৈ গৈছে গাইছ। তাকে লাগি যাব নোৱাৰিব। ৰাতিপুৱা কেইটামান ক্লিপ লৈছিলোঁ, মানে গাইছ তাৰমানে মই ৰাতিপুৱা পানী চাব আহোঁতে মানে 5:30-8টামানত আছিলোঁ ন। 8টামানত আহোঁতে কেইটামান ক্লিপ লৈছিলোঁ, সেই ক্লিপ ইয়াততো পানী একদমেই নাছিল। তো এতিয়া চাওঁ গাইছ পুৰা ভৰ্তি হৈ গৈছে পানী। তো যাওঁ আমি সেবাগো পানী আছে তাতে। যিহেতু মানে পানীত পাৰ হ'ব যাম, তো চেণ্ডেলযোৰ থৈ লওঁ। তো থাক এতে খাই থৈ নিনবি। তো গাইছ আমি চেণ্ডেলযোৰ খুলি থলোঁ, তো পানী চাব যাম ব'লক। তো গাইছ চাওক, এক আঁঠু পানী মাজত সেবাগে কিমান হয় নাজানো গাইছ। তো এটাতে এক আঁঠু পানী, তো মাজত বা আৰু কিমান হয় নাজানো, চাওকচোন। তো গাইছ মই যাই আছোঁ আগে ইমান পানী খাই থাকোঁ খাই থাকোঁ। মোবাইলটো নাভালব, মোবাইলটো ভালদি যাব পায়। তো গাইছ মাজত ধৰি আৰু মানে আঁঠু মজিয়াই নাযাওঁ সবাগে আৰু এবাগে দেখাই দেচোন। চাওক গাইছ এবাগে কিমান সেই হৈছে, মানে সাগৰ সদৃশ, মানে সাগৰ দেখাম বুলি ক'লেও ভুল নহয়। তো হাই গাইছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল উজ্জ্বল ব্লগছ। তো আজি আপোনালোকক সাগৰ দেখাম। সাগৰৰ অভিমুখে যাই আছোঁ, সাগৰ বিচাৰি যাই আছোঁ। চাওক গাইছ সাগৰ এইটো আমাৰ মন্দিৰ বুলি কৈ দি মন্দিৰটো বেছি গাইছ পানীৰ ফলত। তো গাইছ চাওক এতে কিমান পানী। তো অলপ আগতে আমি আছিলোঁ, তো ভৰিখন দূৰত দেখা পোৱা হৈছিল, মানে এখানিও পানী নাছিল। তো তাৰে ক্লিপ পিছা মই দি দিছোঁ চাইডত। তো চাইডত ক্লিপ পিছা দেখা দিছোঁ। তো গাইছ দেখছি না। তো আমি যেতিয়া ফুৰিব আহোঁ ৰাতিপুৱা, তো তেতিয়াৰ পানী চাওক আৰু এতিয়াৰ পানী চাই লওক। তো একদম বহুত ডিফাৰেঞ্চ। এতিয়াতো বহুত এক আঁঠু পানী হৈছে, তো তেতিয়া একদম পানী নাছিল। চাওকচোন ভৰিখন পুৰা দেখা হৈ যাকে। তো চাওক অৱস্থা বেয়া গাইছ এইবাৰ গাইছ। তাৰপৰা মাজত পুৰা এক আঁঠু পানী, তো এখানিত পানী নাছিলে, তো আহি গ'ল আৰু পানী। তো গাইছ আৰু ঢালছি ওপৰৰ পৰাই, সেইকাৰণে ছাতা লৈছোঁ। তই পুৰা মাছ মাৰি আছে নাও লৈ। তো পুৰা আমি সাগৰৰ সন্ধানত যাই আছোঁ আজি। মানুহৰ ঘৰৰ ওপৰত দি পানী দিছে। আৰু গাইছ আপোনাৰ আমাৰ কাষত যিহেতু পাগল দিয়া নদীটো আছে, এই চাইডে তাৰপিছত সেই চাইডে আছে নোনা আছে, তো সেই চাইডে আছে বলদিয়া। তো মানে পুৰা তিনিওটা নদী তাৰমানে পাগলা দিয়ে বোলে পাগলা দিয়ে, নোনা বোলে নোনা, তাৰপিছত আৰু বলদিয়া বোলে বলদিয়া, মানে বৰলীয়া লৈছোঁ আমি, বলদিয়া বুলি কৈছোঁ গাঁৱলীয়া ভাষাত। পুৰা একদম পাগল চব পাগলা মূৰ্তি ধৰিছে গাইছ। তো গাইছ ইপিনে এটা পুখুৰী আছিল, তো এই চাওকচোন সেইটো পুখুৰী পুৰা মাছ আছিল বোলে, বহুত মাছ আছিল। তো এই চাওকচোন পাতটো গোটা ভাঙি যাই আছে, অৱস্থা বেয়া দক গাইছ। এতিয়া চব ডুব গৈছে। ৰাতিপুৱা ক'লে গাইছ এগিলাখান একো নাছিল, এতিয়া প্ৰায় কি ক'ম পানী হৈ গৈছে চব গাইছ। সাংঘাতিক মানে আৰু বৰষুণ মাৰিলে মানে বহুত বৰষুণ দি আছে, মানে এতিয়াও বহুত বৰষুণ দি আছে। মানে আমি তাৰমানে পানী আহিলেকে, তো মানে আমাৰ ৰাস্তাই মানে আমি দূৰ ৰখিছিলোঁ আহোঁতে, মানে এটা মানুহ এটা স্কুটি এখনত, তো বুঢ়ী এটা আছিল, তাৰপিছত ডেকা মানুহ এটা আছিল। তো ইমান ভিজি যাই আছে, মানে বুঢ়া মানুহ যোনটো আছে সেইটো ভিজি যাই আছে। তো সেইবাবে মই চালত পোৱা নাই, চালত গৈ পেলাই আমাৰ যিখিনি পানী আছিল সেই পানীখিনি পাৰ কৰি দি আহিলোঁ। তো এতিয়া আমি যাই আছোঁ। তো মই আমাৰ এই ৰাস্তাত পুৰা বহুত ডুব গৈছে বোলে, তো আমি তাকে যাই আছোঁ। কেনেকৈ পৰি চাহ হওক বা, তো বহুত বৰষুণো দি আছে, বেছি গ'লে ভিজিমো, ইমান যাব ইচ্ছা নাই। তো বলকচোন কি কৰিব আৰু চাওঁ। মানে মই এতিয়া যোনটো জেগাত আহিম বুলি কৈছোঁ সেই এখন জেগা এটাই জেগা। তো চাওকচোন পুৰা একদম পানী হৈছে, পুৰা পানী পুৰা একদম পুৰা পানী একদম। এই ৰাস্তাটো গোটেই ৰাস্তাটোত পানী,
তো অলপ যাম আগে যদি বেছি পানী নহয় তো খানিতে বহুত পানী খানিতে একাঠু পানী তো বেছি আৰু নাযাওঁ আৰু ঠিক নাই যদি কম পানী যাম যদি বেছি পানী নাযাওঁ আৰু কি দিম আৰু চাওকচোন পুৰা পানী তো গাইছ বহুত পানী ইয়াতে তো মাছ নাই তোৰা কি মাছ গ্লাছ কাপ তো গাই ইয়াতে বহুত মাছ মানে চবৰে মানে ফিচাৰীকেইটা চবৰে উঠি আহি আছে নে তো মানে ফিচাৰীকেইটা পাৰ বাগাইছি পানী তো মাছকেইটা গুচি আছে আহিলে মানে এটা জাল মাৰি পাই দিয়ক মাছ তো গাইছ আপোনালোকে চাওক যদি প্ৰায় ৩-৪ দিনমান এনেকুৱাকৈ ধাৰাসাৰ বৰষুণ মাৰে তো ভাবোঁ একবাৰ যোনকেইটা মানুহ মিস্ত্ৰী কৰে হাজিৰা কৰে সেইবোৰ মানুহ কেনেকৈ চলিব মানে ধৰক এই বৰষুণ বতৰত কোনে কাম কৰিব কোনে সেই কৰিব মানে ভাবি চাওক একবাৰ কি অৱস্থা হৈছে তো গাইজ চাওক আপোনালোকে এনেকুৱা পানী 2003 চনত না 2004 চনতে আমি দেখিছিলোঁ মানে আমি দেখা নাই দিয়কচোন তেতিয়ালৈকে আমি জন্মই হোৱা নাছিলোঁ আমাৰ ঘৰৰ মানুহে দেখিছিল মা দেউতাই দেখিছিল তো আজি 2003 নে 4 চনত ভালকৈ নাজানো কমেণ্ট কৰি জনাব যদি জানে তো আজি 2022 তো আজি ফাৰ্ষ্ট দেখিলোঁ ইমান ডাঙৰ পানী তো ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে পানীখিনি কমি যায়